অর্জুনা জাতৰ প্ৰডাকচনটো ধুনিয়া হয় আপোনাৰ লাউবোৰ সুন্দৰ হয় দেখাত বল গোবৰ সাৰ প্ৰয়োগ কৰে নহয় জানো ৰাসায়নিক সাৰ কিবা প্ৰয়োগ কৰা যায় ৰাসায়নিক সাৰ একদম কোনো দিয়া নাই কোনো নিদিয়ে এটো ইউজ উচিত মূল্য পাইনে আপোনালোকে উচিত মূল্য পোৱা যায় অকে যাব ব্যাপারী আহি ইয়াৰ পৰা কাটা কৰি লৈ যায় এটো কি মহিয়া খেতি হয় ৰঙালাও খেতিটো এটো মানে তিনি মহিয়া তিনি মহিয়া যোৱা বেলি কিমান মান উপাৰ্জন কৰিছিলে আপোনাৰ 7-8 লাখ টকা উপার্জন হয়েছে বর্তমান লগাইছে নহয় জানো হয় হয় এই লাউ খেতিটো কেতিয়া লগাইছিলে আপোনালোকে এটো আপোনার সেপ্টেম্বর ফার্স্ট ভাদৰ লাস্টত বুলি কয় হয় হয় ভাদৰ লাস্টত লগাইছে ভাদৰ লাস্টত হয় এতিয়া ইয়াত কেই বিঘা আপোনালোকে লগাইছে ইয়াত এটো আপোনার 200 বিঘা রঙালাউ 200 বিঘাত মানে আপোনার সব রঙালাউ লগাইছে মুরে নহয় হ্যাঁ আপনার প্রায় গাঁৱৰ মানুহ সবে কৰিছে সবে কৰিছে আপুনি আপুনি কিমান বিঘা লগাইছে আমি 30 বিঘা মান 30 বিঘাত রঙালাউ অকল রঙালাউ লগাইছে এই গুটেই জিমানে দেখিব আপোনালোকে গুটেই রঙালাউ দেখিব নহয় জানো এটা রঙালাউৰ যেটো আপোনাৰ এই জিবিলা আমাৰ গাঁৱৰ মানুহে জিবিলা রঙালাউ ৰুয়ে তাহলে ঘর খাবৰ কাৰণে বা হেৰি এই আপোনালোকে ৰুইছে নিশ্চয় বিজনেসৰ খাতিৰ নহয় জানো এটা বিজনেস এতিয়া বৰ্তমান রঙালাউৰ কেনে রঙালাউ ফার্স্ট মার্কেটত আমি উলিয়াব পাৰিলে আপোনাৰ 120ৰ পৰা 150 টকা 100 টকা 80 টকা 70 টকা এনেকে থাকে এতিয়া রঙালাউ সবে কৰিব লৈছে বই গোটেই আপুনি রঙালাউ খেতি দেখিব দেখিছো গোটেই রঙালাউ খেতিয়া কৰিছে এতিয়া আপোনাৰ ফার্স্ট আমিয়ে কৰিছিলোঁ ইয়াত ফার্স্ট রঙালাউটো আমিয়ে কৰি দেখালো অর্জুনা বুলি কয় অর্জুন ইয়েস আপোনাৰ সেইটোৱে সুধিব বিচাৰিছো এই যিটো জাত আপোনালোকে লগাইছে এতিয়া এই জাতটো কি জাত বুলি কলে অর্জুনা জাত অর্জুনা বুলি কয় আপুনি কোৰ পৰা কালেকশন কৰে শোণিতপুৰ নার্সাৰি বুলি কয় তেজপুৰতে আছে শোণিতপুৰ নার্সাৰি পৰা আপোনালোকে কালেকশন কৰে কিয় বেলেগ জাতটো কিয় ইউজ নকৰে বা অর্জুনা জাতটোৱে কিয় ইউজ কৰে অর্জুনা জাতৰ প্ৰডাকচনটো ধুনিয়া হয় আপোনাৰ লাউবোৰ সুন্দৰ হয় দেখাত আর প্রোডাকশনও ধুনিয়া বাকি রঙালাউর প্রোডাকশন তো ইমান ঠিক নহয় অর্জুনাটো ঠিক ভাল হয় অর্জুনাটো ভাল হয় আর কেনেকে লগায় আপনি কখন অলমান মানে ধরক আমার যদি নতুন খেতিয়কে লগাব বিচাৰে আমার এটা বানপানী এলাকা পানি সুমুয়ে যদি সার তো থাকে আমার সার মানে বানপানী হয়ে যাওয়ার পিছত যেটা পলস পড়ি যায় সেটাই সারর কাম করে আর মই দেখিছো যে আপনাদের অকল গোবর সার প্রয়োগ করে নয় জানো রাসায়নিক সার কিবা প্রয়োগ করা যায় রাসায়নিক সার একদম কোনো দিয়া নাই কোনো নিদিয়ে এটো ইউজে নকরে হ্যাঁ হ্যাঁ এটা জৈবিক ভাবে পুরা তৈয়ার করে নয় জানো এটা কখন আপনার কেনেকে প্রথম আপনার নাইনটেলর বুলি কয় এটো ট্রেক্টরে দি বাই দিয়া হয় তারপর আপনার রোটর ভেটর দুসাঁচ মারি দি তারপর আপনার গাঁতবুর করে পেলায় রঙালাউ গোবর দিয়ে গোবর দিয়ে পেলায় রঙালাউ গুটি দিয়ে যায় আর ব্রহ্মপুত্র আমার কাছতে আছে নহয় জানো যেতিয়া আমার বানপানী হয়ে যায় তার যে পলস পড়ে যায় তার পিছত মানে ইয়ার উৎপাদনটা যথেষ্ট মানে ভাল হয় যথেষ্ট হয় এটো রঙালাউ বুলিয়ে নহয় ইয়াত সরিয়হ খেতি খুবই ধুনিয়া হয় আপনি মাথার সিপারে দেখব সব সরিয়হ সরিয়হ খেতি খুব সুন্দর হয় আর রঙালাউ এটা ধরক আপনাদের এটা ভাদ মাহত লগাইছিলেন নহয় জানো এটা ভাদ মাহত লগালে ইয়ার উৎপাদনটা কেতিয়া পর আপনাদের পাব আর এয়া উলাইছে আর আপনার লাউ দেখিছো মই লাউ উলাইছে আর ধরক 15-20 দিনের পিছত লাউ উলাবো একদম বিক্রি করব পারব কেনেকে বিক্রি করব আপনাদের এটা আপনার মার্কেট এটা তো আপনাদের 200 বিঘা প্রায় 200 বিঘা আপনাদের রঙালাউ লগাইছে নয় জানো এটা 200 বিঘা রঙালাউর পর যথেষ্ট পরিমাণে রঙালাউ উলাব আর রঙালাউ বিলা আপনাদের কোত দিব যে রিটেল বিক্রি করিব নে আপনাদের হোলসেল বিক্রি আজি কালি তো বহুত ভালেই বার হয় কেনে কোয়া ব্যাপারী গাঁয়ে গাঁয়ে সুমাই ওকে ব্যাপারী আহে আপনার পাহাড় ফালে লৈ যায় সাকে তেওঁলোকে ট্রাক সুমাই ডাঙর ডাঙর আর উচিত মূল্য পাইনে আপনাদের উচিত মূল্য পোৱা যায় ওকে আর উচিত মূল্য পাইনে উচিত মূল্য দিয়ে উচিত মূল্য দিয়ে আর বাজারত বিক্রি করলে এটা 100 টকাৰ পৰা 150 টকাৰ ভিতর থাকে যদিও মই উপার্জনের কথা সুধিছো বাৰু পিছতলে আহিম আপনি কখন মানে আপনার খরচ কেনেকুৱা পড়ে খরচ আপনার খরচটো বেছিকে হয়তো আপনার নার্সারি যেটা গুটি হয় অর্জুনা গুটি হয় হয় আপনার গুটি 700 টকা টেমাকে কিনব এই অর্জুনাটো সব অসমৰ যিকোনো জায়গাত পাইনে নে আমাৰ অকল তেজপুৰ আপোনাৰ খাৰুপেটিয়া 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 নগাঁও সময় এইবোৰ সবতে পায় অর্জুনাটো খুব ধুনীয়া ন অর্জুনাটো এটা মানে কৃষি বিভাগৰ ফালৰ পৰা অনুমোদিত মানে ইয়াত কিবা ফলত কিবা প্ৰতিক্ৰিয়া হয় নেকি মানে ধৰা হল ফলটো খালে মানুহ নহয় ন তেনেকুৱা একো নহয় অকে তেনেকুৱা একো নহয় অকে বা মানে বেমাৰৰ ভিতৰত সেই ৰঙা পৰা বেমাৰটো ৰঙা পৰা বেমাৰটো ঠাণ্ডা পৰিলে কি নিয়ৰ চিয়ৰ পৰিলে বেছি কুঁৱলী পৰিলে তেনেকুৱা এটা আহে প্ৰত্যেকবাৰে নাহে কোনোবা বছৰ আহে সেইটো আপোনাৰ স্প্ৰে কৰিলে ঠিক হৈ যায় আৰু কি অসুবিধা পৰিমাণ উপাৰ্জন এতিয়া আহোঁ আপোনালোকৰ উপাৰ্জন নহয় জানো
মুখ্যতঃ আমি যদি কিবা এটা খেতি কৰো বা কিবা এটা হাঁহ ছাগলী পালন কৰো তাৰ পৰা নিশ্চিতভাৱে আমি উপাৰ্জনৰ কথাটো ভাবিবই লাগিব নহয় জানো। এতিয়া আপুনি যোৱা বেলি কিমান মান খেতি কৰিছিলে? যোৱা বেলি আমি সৰিয়হ কৰিছিলোঁ। সৰিয়হ মানে ৰঙালাও কিমান কৰিছিলে? ৰঙালাও আপোনাৰ 20 বিঘামান কৰা হৈছিলে। হয়, তেতিয়া আপোনালোকৰ উপাৰ্জন কিমান আছিলে? আৰু তাৰ আগতে আপুনি কওকচোন, এইটো এইটো কেইমহীয়া খেতি হয় ৰঙালাও খেতিটো? এইটো আপোনাৰ তিনিমহীয়া। তিনিমহীয়া খেতি। এতিয়া তিনিমহীয়া খেতিত আপোনালোকৰ খৰচটো মই বাদে দিলোঁ, আপোনালোকৰ উপাৰ্জনটো কিমান হৈছিলে যোৱা বেলি কিমান হৈছিলে? উপাৰ্জনটো আপোনাৰ মাৰ্কেটৰ ওপৰত নিৰ্ভৰ কৰে। হয়, আপোনাৰ লাও আগতীয়াকৈ উলিয়াব পাৰিলে আপোনাৰ মাৰ্কেটটো ঠিকে থাকে, পিছত যদি আৰু লাও বেছি ওলাই যায় আগতীয়া নহয়, পানী অলপ খেলি মেলি কৰে ইয়াত। কৃষকসকলে পেলাই থৈ দিয়া মাটিখিনিত নহয় জানো 3 মাহত 7-8 লাখ টকা উপাৰ্জন কৰিব পাৰে। এইটো কিমান এটা ডাঙৰ কথা কৈছে আপুনি নহয় জানো। আৰু আমাৰ এনেই পেলাই থৈ দিছে কিছুমান মাটি, এনেই পেলাই থৈ দিছে, তাত যদি অলপমান কষ্ট কৰি যদি ৰঙালাও পুলিকেইটা লগায়, আপুনি যিবিলাক জাতৰ নাম কৈছে তাৰ বাহিৰেও হয়তো আৰু উন্নত জাতৰ ৰঙালাও আছে নহয় জানো, তাতকৈ উন্নত জাতৰ থাকিব পাৰে, হয়তো কৃষি বিভাগে গম পাব। এতিয়া আমাৰ উন্নত জাতৰ বুলি অৰ্জুনাটোকে আমি অৰ্জুনাকে লোৱা হৈছে নহয় জানো। এইবাৰ কিমান আশা কৰিছে আপুনি? যোৱা বালি 20 বিঘা কৰিছে, এইবাৰ 30 বিঘা কৰিছে, এইবাৰ নিশ্চিতভাৱে আপোনালোকে আগতীয়াকৈ উলিয়াই দিব পাৰিবনে? আপোনালোকে আগতীয়াকৈ ওলাব, উলিয়াই দিব ন, তেতিয়াহ'লে উপাৰ্জনো যথেষ্ট হ'ব। উপাৰ্জন যথেষ্ট হ'ব। কিমান আশা কৰিব পাৰে ধৰক, আপুনি কিমান আশা কৰিছে? আশাটো তাতকৈ অলপ বেছি ধৰি থওক, হয় 10 লাখৰ ওপৰত হ'ব পাৰে। আৰু যদি আপুনি যদি ব্যয়টো মানে আপোনাৰ যিটো খৰচ সেইটো যদি বাদ দিয়ে, তথাপিও আপোনালোকৰ 8-9 লাখ টকা ইজি থাকি দিব, হয়নে? ইমান মানে হেৰি নহয়, আপোনাৰ খৰচটো বৰ বিশেষ নহয় জানো। আৰু ইয়াৰ লগত আপুনি কি খেতি কৰি কি খেতি সৰিয়হ কৰা হয়? আমাৰ মচুৰ দাইল কৰা হয়, মাটি দাইল কৰা হয়, মাটিমাহ পেলোৱা হৈছে আপোনাৰ? মাটিমাহতো যথেষ্ট লাভ হয় নহয়? মাটিমাহো পেলোৱা হৈছে। এতিয়া ৰঙালাওৰ যিবিলাক আমি এইবিলাক আগবিলাক আমি টাউন বা চহৰৰ মানুহে এইবিলাক বৰ বিশেষ আমি খাওঁ, আমি কিনি খাওঁ, পাৰ আমাৰ মুঠা 20 টকা বা হেৰি, আপোনালোকে এই মুঠা কেতিয়াবা এই যিবিলাক আগ হৈছে আগবিলাক কেতিয়াবা বিক্ৰী কৰেনে? বা আগবিলাক আপোনাৰ এইটো হাইব্ৰিড লাও যে, হয়, এইবোৰ আগ ছিঙি দিলে মানে আপোনাৰ গছটো হেৰি প্ৰডাকশ্যনটো কমি যায়, কিন্তু যিটো লোকেল আপোনাৰ খালী লাও বুলি কয় তাৰ আগবোৰ ছিঙিব পাৰে, কিন্তু আপোনাৰ এইটো হাইব্ৰিড লাওটো আগ ছিঙি বিক্ৰী কৰা নহয়। নহয় ন, এতিয়া গছে জাত এৰি দিয়ে আৰু গুটি এৰি দিয়ে, তেতিয়া ছিঙিব পাৰে মানে, এইটো যিহেতু হাইব্ৰিড প্ৰজাতিৰ গতিকে ইয়াৰ আগবিলাক বিক্ৰী কৰা নহয়। এনে খালী লাওবোৰ বিক্ৰী কৰা হয়, আৰু এই যে ৰঙালাওবিলাক আমাৰ অকল খাবৰ পাচলিৰ কাৰণে ইউজ কৰে নে কিবা বেলেগ কামতো ইউজ কৰে? ইমান লাও আমাক পাচলি দৰকাৰ হয়নে বাৰু? আমিতো পাচলি বুলিয়ে বিক্ৰী কৰোঁ, উৎপাদন কৰিব লাগে আৰু বিক্ৰী কৰিব লাগে নহয় জানো, স্বাৱলম্বী হ'ব লাগে। গতিকে আমাৰ এই যিটো পুঠিমাৰী অঞ্চলত মেক্সিমাম কৃষকে এতিয়া বৰ্তমান ৰঙালাও দিয়ে, মানে ৰঙালাও সকলে লগাইছে নহয় জানো। এতিয়া ৰঙালাওৰ পৰা ধৰক তেওঁলোকে যথেষ্ট যোৱা বেলি উৎপাদন পাইছে, সেইকাৰণে কৰিছে নহয় জানো। গতিকে আমাৰ যিসকল কৃষকে নতুনকে আহিব বিচাৰিছে বা আমাৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টেই হওক বা ভেটেনেৰি ডিপাৰ্টমেণ্টে যিসকলে নেকি হাঁহ পালন কৰিছে মানে ছাগলী পালন কৰিছে, তাৰ লগতে আমাৰ এগ্ৰিকালচাৰ যিসকলে এগ্ৰিকালচাৰক মানে গুৰুত্ব সহকাৰে লৈ লাও হওক বা বিভিন্ন ধৰণৰ আপুনি মাটিমাহ বা আপুনি কি ক'লে সৰিয়হ ইত্যাদিৰ দ্বাৰা মানে আমাৰ যিসকল যুৱক যুৱতী তেওঁলোকে স্বাৱলম্বী হ'ব পৰাৰ ইয়াত থল আছে নে নাই? থল আছে। কেনেকৈ আপুনি কি ক'ব তেওঁলোকক কওকচোন? খেতিৰ পৰা খেতি কৰিয়েই আমাৰ গাঁওখনৰ গোটেই মানে সাধাৰণ ৰাইজবোৰতো খেতিৰ পৰাই চলি আছে। হয় হয়। আৰু যথেষ্ট উপাৰ্জনো হয় নহয়? যথেষ্ট উপাৰ্জন, গোটেই মানুহে নভবা নিচিন্তা আপুনি উপাৰ্জন কৰিব পাৰে, যি য'ত নেকি আপুনি ক'লে যে 3 মাহ যদি আপুনি খেতি কৰি 8-10 লাখ টকা উপাৰ্জন কৰিব পাৰে, তাতকৈ আৰু আপুনি বেলেগ আৰু কি কৰিব লাগে নহয় জানো। গতিকে পিঁয়াজ আলু এইবিলাকতো আছেই, আৰু আজিকালি পাচলিৰ দাম দেখিলে আপুনি ইমান দাম হৈছে নহয় জানো। ত' আমাৰ উপাৰ্জনৰ কাৰণে আমাৰ যুৱক যুৱতীসকল আগবাঢ়ি আহিব লাগিব নহয় জানো। গতিকে আমাৰ এতিয়া বৰ্তমান সময়ত চলি থকা যিটো ৰঙালাও খেতিটো, এই বিষয়ে আপুনি জনালে, আৰু আপুনি কিবা ক'ব বিচাৰে নে আৰু ৰঙালাওৰ খেতি বা বেলেগ সকলোকে ক'ব বিচাৰোঁ, খেতি কৰিলে লছ নাই, লাভ আছে, খেতিত নিজে লাগিব লাগিব আৰু স্বাৱলম্বী হ'ব পাৰিব। গতিকে ধন্যবাদ জনাইছোঁ। অ'কে।